এয়া হৈছে চহৰৰ 3 নম্বৰটো দৃশ্য। মোৰ সোঁ চাইডে যে দেখিছে মানুহ কেইগৰাকীমান তেওঁলোকে মেহেন্দি ডিজাইন কৰে। তেওঁ সেইটো কাৰণে তাতে বহি আছে। বিভিন্ন ধৰণৰ ইয়াত আৰ্ট এণ্ড ক্ৰাফ্টৰ লগতে সকলো ধৰণৰ কাম কৰে। সোঁ চাইডটোৰ কাষতে আছে এটি শিৱ মন্দিৰ। শিৱ মন্দিৰটোত অলপ দেৰি ৰৈ পেলাই প্ৰণাম জনাই ল'লোঁ। 2 ছেকেণ্ড 1 ছেকেণ্ডমান প্ৰণাম জনাই পেলাই আমি এতিয়া আহিম। আহি পেলাই আকৌ আমি সোঁ চাইডেদি গৈ পেলাই ৰাস্তাটোদি সোমাই যাম। কাষতে বাওঁ চাইডে এখন মানে ধুনীয়া প্ৰকৃতিৰ বহিব পৰা জেগা আছে। তাতে ফেমিলি লৈ আহিলে বহুত ভাল। তাত মানে প্ৰকৃতিৰ মাজত সময় কটাব পাৰিব। তাৰপিছতে এয়া অলপ দেৰি আমি চালোঁ নৃত্য, ক্লাছিকেল ডান্স আৰু ল'ৰা আৰু ছোৱালীয়ে সকলো মিলি পেলাই পৰিৱেশন কৰিছে। সকলো দৰ্শকে চাই আছে। কোনোবা ভিডিঅ' ক্ৰিয়েটৰসকলে ভিডিঅ' ক্ৰিয়েট কৰি আছে। এনেকৈ আৰু ভাল লাগে। আপোনালোকে চাওক, উপভোগ কৰক। মোৰ লগতে এনেকৈ মই দেখি বনাই ইয়াত আহি পেলাই ফাৰ্ষ্ট টাইম মই দেখিছোঁ এয়া। আৰু ভিডিঅ'সমূহৰ শেষলৈকে চাই মন্তব্য এটা আগবঢ়াব। ভাল হ'লে ভাল আৰু বেয়া হ'লে বেয়া। প্ৰকৃতিৰ বিনন্দীয়ে কিছুমান সৌন্দৰ্য উপভোগ কৰিবলৈ এনে লাগে যেন তাতেই লীন যাম। সময়বোৰ স্থবিৰ হৈ ৰওক। মন পৰিষ্কাৰ হ'লেহে পৰিৱেশ পৰিষ্কাৰ হ'ব। প্ৰকৃতিয়ে হৈছে আমাৰ জীৱ-জগতৰ প্ৰাণস্পন্দন। প্ৰকৃতিৰ মাজত বহুত সুখ পোৱা যায়। এবাৰ যদি প্ৰকৃতিৰ বুকুত এনেদৰে সদায় যদি থাকিব পাৰিলোহেঁতেন বহুত ভাল লাগিলহেঁতেন। প্ৰকৃতিৰ মাজতেই ইমান ধুনীয়াকৈ পৰিষ্কাৰ পৰিচ্ছন্নতাৰে সকলোবোৰ সজাই পৰাই তুলিছে। লগতে দৰ্শকক মনোৰঞ্জন দিবৰ বাবে তেওঁলোকে ক্লাছিকেল ডান্স সকলো ল'ৰা আৰু ছোৱালী মিলি সকলোৱে ক্লাছিকেল ডান্স কৰিছে, মনোৰঞ্জন দিছে। ময়ে নহয়, আমিয়ে নহয়, বহুতো দৰ্শকে তেওঁলোকক চাইছে। আৰু ভিডিঅ' ক্ৰিয়েটৰসকল কিছুমান গৈছে, গৈ পেলাই সিহঁতেও ভিডিঅ' ক্ৰিয়েট কৰি আনিছে। আগত যিসকল আছে তেওঁলোকে। আমি গৈ পেলাই আমি দেৰিকৈ গ'লোঁ বাৰু। অলপহে চাবলৈ পালোঁ, বেছি চাবলৈ নাপালোঁ। আৰু মোৰ ভিডিঅ'সমূহ চাই আপোনালোকে কেনেকুৱা পায় জনাবচোন। যদি ভাল পায় তেনেহ'লে এটা মন্তব্য দিবলৈ নাপাহৰিব। আৰু যদিও বেয়া পায় তেনেহ'লে মন্তব্য এটা দিবলৈ নাপাহৰিব। বাকী ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে জনাব। চহৰৰ 3 নম্বৰটোৰ দৃশ্য আপোনালোকৰ আগত দাঙি ধৰিলোঁ, দেখুৱালোঁ দৃশ্যসমূহ। আৰু নেক্সট আকৌ পুনৰবাৰ নতুন এটি ভিডিঅ' লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ। যদি আমনি নাপায় তেনেহ'লে 4 নম্বৰটো ভিডিঅ' চাব।